মহানদী ট্ৰিবুনাল কোন তিনিবৰ্ছ পূৰলা এই তিনিবৰ্ছ ভিতৰত মহানদী ট্ৰিবুনাল গোটেই বুলি অন্তৰীণ নিৰ্দেশ দেলে নাহি মহানদীৰে যেতিক জল প্ৰবাহ হ'ব কথা অণমৌচুমী সময়ৰে সি জল সুনিশ্চিত কলে নহয় ছিশগড়ৰে যোন বেন ভাৱৰ যি প্ৰকল্প হৈছি সেই প্ৰকল্প গুড়িক ৰক লাগিলা নাহি মহানদী তল মুৰে হীৰাকুদ তলকু যাতজাৰ নিৰ্মাণ কৰিব ক'লে ৰাজ্য চৰকাৰ বহু তুম্বিতোফান কৰিলে সেই ব্যজগ গুড়িক নিৰ্মান বৰ্তমান স্বপ্নৰে হৈ ৰ তলমুণ্ডৰে যোন জল সংৰক্ষণ কৰিব কথা অৱবাহিকাৰে তাক কৰাৰ মহানদীৰ জল প্ৰদূষিত মহানদীৰ জমি কুকাৰ এখন মানে অক্তিয়াৰ কৰল কৰাৰ উদাহৰণ হ'ল এই কটকৰে জোব্রা উপরক যেভাবে ভাবে শহ শহ একর জমি মহানদীর জমি কু সরকার অক্তয়ার করছেন এবং সেটি হোটেল এবং অন্যান্য শিপ করা যাচ্ছেন তাহা অত্যন্ত দুর্ভাগ্যজনক এবং তাহা মহানদীপ গোটে মৃত্যুর ঘণ্টি কে অত্যুক্ত হব না সরকার কৌলে সবুজ মহানদী মিশন মহানদীরা দুই কুড়ে কুড়ে গছ লগাই কুয়াড়ে গলা সে গাছ কে গছ লাগিছি, কত টাকা খরচ হয়েছি কত গছ মত গছ বঞ্চলা তার হিসাব ରାଜ୍ୟ ସରକାର ଓଡ଼ିଶାବାସୀଙ୍କୁ ଦେବା ଦରକାର ଆମେ ଅନୁରୋଧ କରିବାକୁ ଚାହୁଁଛୁ ଓଡ଼ିଶାବାସୀଙ୍କୁ ଓଡ଼ିଶାର ରାଜନୈତିକ ଦଳମାନଙ୍କୁ ଏବଂ ସାମାଜିକ ସଂଗଠନମାନଙ୍କୁ ସବୁ ଦଳ ମତ ନିର୍ବିଶେଷର ଏକାଠି ହୁଅନ୍ତୁ ମହାନଦୀର ଡାକ ସବିଏ ହୁଅ ଏକ